ধেমাজিত বনাঞ্চল ধ্বংসৰ অব্যাহত। বন বিষয়ে ৰহস্যজনক স্থিতি কিয়? এটেনশ্যন মন্ত্ৰী পৰিমল শুক্লবৈদ্য। ভালদৰে মন কৰক এই দৃশ্যলৈ। এই দৃশ্য ধেমাজি জিলাৰ জোনাই মহকুমাৰ একমাত্ৰ বৰ্ষাৰণ্য তথা জৈৱ বৈচিত্ৰৰ ভঁৰাল পবা সংৰক্ষিত বনাঞ্চলৰ। বনাঞ্চলখনৰ ভিতৰত চোৰাং কাঠ মাফিয়াৰ ধ্বংসযজ্ঞ। লকডাউনৰ পৰা আৰম্ভ কৰি বৰ্তমান পৰ্যন্ত বন মাফিয়াই অবাধ ৰাজত্বৰে চলাইছে বন ধ্বংস কাৰ্য। বৰ্ষাৰণ্য পবাক শীঘ্ৰে ৰাষ্ট্ৰীয় বন্যপ্ৰাণী অভয়াৰণ্য হিচাপে ঘোষণা কৰিবলৈ ধেমাজি তথা জোনাইবাসী ৰাইজে দাবী জনাই আহিছিল। ৰাইজৰ দাবী বন বিভাগে নুশুনিলে। তাৰ বিপৰীতে বনাঞ্চলখনৰ অভ্যন্তৰত চোৰাং কাঠ মাফিয়াই এইধৰণে মূল্যৱান গছ কাটি অব্যাহত ৰাখিছে চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱসায়। এই লৈ ক্ষোভিত হৈ পৰিছে দল সংগঠন তথা প্ৰকৃতি প্ৰেমী। ঠিক গড়াটোৰ কাষতে যি বিয়াগুম বিয়াগুম গছ কাটি পেলাই ছেকশ্যন কৰি কৰি ইয়াত এটা কাঠৰ যে ৰমৰমীয়া বেপাৰ কৰিবলৈ তেওঁলোকে যে যুঁজা কৰিছে আৰু এই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ছত্ৰছায়াতে যে হৈছে আমি তাক আমি অনুভৱ কৰিবলৈ আমি বাধ্য হৈছোঁ। ইয়াত মাননীয় মুখ্যমন্ত্ৰী আহি পেলাই পবাক ৰাষ্ট্ৰীয় অভয়াৰণ্য হিচাপে ঘোষণা কৰা প্ৰসংগ উত্থাপন কৰে আৰু তেনেস্থলত ইয়াৰ যিজন DFO এই DFO অকমান্য DFO বুলি ক'বলৈ বিচাৰিছোঁ, কাৰণ ইয়াত হাতেলুতে ৰেঞ্জাৰ টকা ঘোচ লৈ পেলাই ধৰা পৰা ইতিমধ্যে প্ৰমাণিত হৈছে। গতিকে তেওঁলোকে ইয়াত কি কৰে, গছখিনি কাটি পেলাই নদীত উটুৱাই দিয়ে, এইটো ডিব্ৰুগড় শিৱসাগৰ আদি অঞ্চললৈ সৰবৰাহ কৰে। বৰ্ষাৰণ্য পবা বনাঞ্চলৰ ডেকু আৰু 3 মাইল দুয়োটাৰ ভিতৰত অন্তৰ্গত বনাঞ্চলখনৰ ভিতৰত বহু মূল্যৱান গছ চোৰাং কাঠ মাফিয়াই কাটি চোৰাং ব্যৱসায় অব্যাহত ৰাখিছে। ধেমাজিৰ DFO আৰু ৰেঞ্জাৰৰ ৰহস্যজনক ভূমিকা। ডেকু আৰু 3 মাইল বিন বিষয়াও কাঠ মাফিয়াৰ কবলত। বিয়াগুম বন বিভাগৰ DFO ৰেঞ্জাৰ তথা বিট অফিচাৰ থকাৰ পিছত সংৰক্ষিত বনাঞ্চলখনৰ মূল্যৱান গছ কাটিবলৈ কেনেকৈ সাহস কৰিছে? বৰ্ষাৰণ্য পবা বনাঞ্চলৰ লেকু বনখণ্ড এলেকাৰ 12 মাইল, চিৰাং আৰু 3 মাইল বিট অফিচৰ অন্তৰ্গত পবামুখ 5 মাইল, 7 মাইল আদি অঞ্চলত চোৰাং কাঠ মাফিয়াই বহু সেউজীয়া মূল্যৱান গছ কাটি নি ব্ৰহ্মপুত্ৰৰ বুকুত জলপথেৰে সৰবৰাহ কৰি আহিছে। বন বিভাগৰ বিষয়াৰ চকুৰ আগতেই চোৰাং কাঠ মাফিয়াই কাৰ সাহসত বলিয়ান হৈ বন ধ্বংস অব্যাহত ৰাখিছে পৰৱৰ্তী প্ৰতিবেদনত ফাদিল হ'ব। জোনাইৰ পৰা অমিত কুম্পানৰ সহযোগত ব্যুৰো ৰিপৰ্ট, আছাম টক্স। আমি প্ৰতিদিনে আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আছাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, GTPLৰ 271 নম্বৰত, ACCৰ 5 নম্বৰত, DCN ডিজিটেলত 156 নম্বৰত, NRL কেবল টিভিত 14 নম্বৰত আৰু JCCৰ 375 নম্বৰত।